জীৱনৰ আৰম্ভণিতে আমি সময়ক লৈ খেলোঁ, তেতিয়া চিৰিয়াছ হোৱাৰ সময় আহে। তেতিয়া সময়ে আমাৰ সৈতে খেলিবলৈ আৰম্ভ কৰে। বন্ধুসকল, আজি মই এই ভিডিঅ'টোৰ জৰিয়তে সময়ৰ কথা ক'ম। সময় আমাৰ কাৰণে কিমান মূল্যৱান। যদি আপুনি টাইম বা সময় নষ্ট কৰি আছে, ভিডিঅ'টো শেষলৈকে চাব। আজিৰ পৰা আপুনি কেতিয়াও সময় নষ্ট নকৰিব। যিসকলে সময়ৰ মূল্য বুজি নাপায় আৰু সময়ৰ সৎ ব্যৱহাৰ নকৰে, সেইসকল মানুহে জীৱনত সদায় পিছ পৰি থাকে। জীৱনত বহু কিবা কিবি ঘূৰাই আনিব পাৰে, কিন্তু সময়ক আমি কেতিয়াও ঘূৰাই আনিব নোৱাৰে। জীৱন আৰু সময় পৃথিৱীৰ শ্ৰেষ্ঠ শিক্ষক। জীৱন শিকাই সময়ক ভালভাৱে ব্যৱহাৰ কৰিবলৈ আৰু সময় শিকাই জীৱনৰ মূল্য দিবলৈ। যাৰ হাতত একোৱেই নাই, তাৰ হাতত হয়তো সময় আছে, আৰু সেইটো হৈছে ডাঙৰ সম্পদ। বন্ধুসকল, আপোনালোকে যিবোৰ খৰচ কৰা, তাৰ ভিতৰত সবাতকৈ দামী হৈছে সময়। যিসকলে সময়ক সঠিকভাৱে ব্যৱহাৰ কৰিব নোৱাৰে, সেইসকলে সময়ক লৈ অভিযোগ কৰে। সাধাৰণ মানুহে সদায় সময় বৰবাদ কৰে, আৰু অসাধাৰণ মানুহে সদায় কামত লগোৱাৰ চেষ্টা কৰে। সময় আহিব আৰু যাব, কিন্তু সময় থকালৈকে সময়ৰ ওচৰত যি বিচাৰিবা তুমি সেয়াই পাবা। অতীত গুচি গৈছে, সেইটোলৈ চিন্তা কৰি লাভ নাই, আৰু ভৱিষ্যতলৈ ভাবি লাভ নাই, কাৰণ সেয়া এতিয়াও অহাই নাই। চিন্তা কৰা উচিত বৰ্তমান সময়ক লৈ। কাৰোবাৰ বেয়া সময় আহিলে তাক আঘাত নিদিবা, কাৰণ বেয়া সময় তোমাৰো আহিব পাৰে। বৰষুণ দিলেহে গম পোৱা যায় ঘৰৰ ছালখনত ক'ত ক'ত ফুটা আছে। ঠিক এনেদৰে জীৱনত বেয়া সময় আহিলেহে গম পোৱা যায় কোন কিমান আপোন। বেয়া সময়ত কাষত থকাজন সদায়ে ভাল, কেৱল ভাল সময়ত কাষত থকাজন স্বাৰ্থপৰ। সময় থকালৈকে তুমি যিটো কাম কৰিবা, সময়ে তোমাক মূল্য দিব, আৰু সময় থকালৈকে তুমি একো কাম নকৰা, তেনেহ'লে সময়ে তোমাক এৰি থৈ যাব। যদি সময়ক তুমি ধৰি ৰাখিব বিচৰা, তেনেহ'লে সময়ৰ লগত তুমি খোজ মিলাই যোৱা। সময় এনে এটা বস্তু যি সময়ে মানুহক বৰবাদ কৰিব পাৰে, আৰু সময় এনে এটা বস্তু যি সময়ে মানুহক সফল কৰি তুলিব পাৰে। তুমি ভাবা নেকি সময় বহুত আছে, কিন্তু বন্ধু, সময় বেছি নাই। কেতিয়াবা পাইছা নেকি সময়ৰ কাম সময়ত কৰিব পোৱা নাই, আৰু আগলৈও নাপাবা যদি তুমি সময় নষ্ট কৰি আছা। বন্ধুসকল, মোৰ ফালৰ পৰা এটাই অনুৰোধ যে আপুনি কেতিয়াও সময় নষ্ট নকৰিব। এটা এটা ছেকেণ্ড, এটা এটা মিনিট, এটা এটা ঘণ্টা আপোনাৰ কাৰণে বহুত মূল্যৱান। বন্ধুসকল, সময়ৰ লগত মিলাই যোৱা আৰু জীৱনৰ যি সপোন আছে সকলো পূৰণ কৰা। ধন্যবাদ।